সকলের শিবির প্রজ্ঞার সামরণি ধনগিৰি মহকুমাৰ প্ৰশাসন আৰু গোলাঘাট জিলা দক্ষিণ শিক্ষা খণ্ডৰ উদ্যোগত তথা বেদান্ত গ্ৰুপৰ সহযোগত মাজুৰাকৈ আয়োজন কৰা গ্ৰীষ্মকালীন শিবিৰ প্ৰজ্ঞাৰ সোমবাৰে সামৰণি পৰে। গৰম বন্ধৰ দিনকেইটাত ছাত্ৰ ছাত্ৰীসকলক স্কুলীয়া শিক্ষাৰ লগতে অন্যান্য শিক্ষাৰে শিক্ষিত কৰি তেওঁলোকৰ শাৰীৰিক, মানসিক আৰু বৌদ্ধিক উৎকৰ্ষ সাধন কৰাৰ লক্ষ্যৰে সৰুপথৰ খণ্ড উন্নয়ন বিষয়া কাৰ্যালয়ৰ সভাগৃহত চৰকাৰী বিদ্যালয়ৰ সৰ্বমুঠ 52গৰাকী ছাত্ৰ ছাত্ৰীক যোৱা 3 জুলাই তাৰিখৰ পৰা দৈনিক বিভিন্ন বিষয়ৰ ওপৰত প্ৰশিক্ষণ প্ৰদান কৰিছিল। এই গ্ৰীষ্মকালীন শিবিৰত ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন কলা সংস্কৃতি, গীত মাত, খেলা ধূলা, যোগ, ব্যায়াম, থলুৱা বাদ্যযন্ত্ৰ, নৃত্য, নাটক, সংগীত, এভাকাচ ইত্যাদি বিষয়ৰ নানান অভিজ্ঞ প্ৰশিক্ষকৰ দ্বাৰা প্ৰশিক্ষণ প্ৰদান কৰে। হয়, আজি আমি 3 জুলাইৰ পৰা যিটো গ্ৰীষ্মকালীন শিবিৰৰ আমি ইয়াত আয়োজন কৰিছিলোঁ ধনগিৰি মহকুমা ভিত্তিত, আজি আমাৰ শেষ দিন আৰু আজি আমি সামৰণি অনুষ্ঠান হিচাপে ছাত্ৰ ছাত্ৰীসকলে যোৱা 27টা দিনত যিখিনি শিকিলে অলপ অলপ আভাস সেইখিনি আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু আজি গোটেই অনুষ্ঠানটো তেওঁলোকেই চলাইছে, তেওঁলোকেই প্ৰগ্ৰেমটোৰ ঘোষিকাৰ বা ঘোষকৰ দায়িত্বও লৈছে। লগতে তেওঁলোকে যিখিনি শিকিছিলে, যেনে মানে যোগাৰ তেওঁলোকে কৰিছিলে, প্ৰায় যোৱা 27 দিন যোগা তেওঁলোকক আধা ঘণ্টা শিকোৱা হৈছিলে। গতিকে যোগাৰ ওপৰত তেওঁলোকে পাৰফৰ্মেঞ্চ কৰিলে, লগতে তেওঁলোকে সমবেত সংগীত এটা গালে, আৰু তাৰ উপৰিও তেওঁলোকে এবেকাছ, যিটো মেথমেটিকেল লাৰ্ণিং, মানে এবেকাছৰ থ্ৰুৱেদি মেথমেটিকেল লাৰ্ণিঙৰ ওপৰত তেওঁলোকক প্ৰশিক্ষণ দিয়া হৈছিল, সেইখিনিও তেওঁলোকে আজি এবেকাছৰ যোগেদি কেনেকৈ ইমান সোনকালে যিধৰণৰ কেলকুলেশ্যন কৰিব পাৰি সেইটো তেওঁলোকে প্ৰদৰ্শন কৰিলে। লগতে তেওঁলোকে নাটক, আচলতে খুব ধুনীয়া এখন লক্ষ্মীনাথ বেজবৰুৱাৰ এখন নাটক তেওঁলোকে মঞ্চস্থ কৰিলে আৰু খুব ধুনীয়া হৈছে। আৰু লগতে তেখেতসকলৰ আৰু প্ৰশিক্ষণ আমি যিখিনি কৰিছিলোঁ, কিছুমান আমি সকলো আচলতে দেখাব নোৱাৰি, যিকেইটা পাৰি অকণমান আভাস দিবলৈ চেষ্টা কৰা হ'ল। আশা কৰিছোঁ আমি যি ভাবি এই অনুষ্ঠানটো হাতত লৈছিলোঁ, আমাৰ যি উদ্দেশ্য আছিল, আশা ৰাখিছোঁ সেইখিনিত আমি অলপ হ'লেও ক'ৰবাত সফল হৈছোঁ। আমাৰ মূল উদ্দেশ্য এইটোৱে আছিল যাতে এই গৰমৰ বন্ধৰ দিনত তেওঁলোকে নতুন নতুন বস্তুৰ এটা সোৱাদ পায়। হয়তো তেওঁলোকে নিজেও গম পোৱা নাছিলে কিছুৱে, হয়তো তেওঁলোকে যে নাটক, হয়তো ইয়াৰ মাজতে এনেকুৱা কোনোবা ওলাব পাৰে যিয়ে নাটকত ইমান তেওঁলোকৰ আগ্ৰহ পিছলৈ বা এতিয়া আগ্ৰহ হৈছে, তেওঁলোকে নাটকৰ ওপৰত আৰু শিকিব বা নাটক কৰিবলৈ চেষ্টা কৰিব, তেনেধৰণৰ আমি আচলতে আমাৰ উদ্দেশ্য সেইটোৱে আছিল। আৰু আজি অনুষ্ঠানটো দেখি আমি ভাবিছোঁ যে অলপ হ'লেও আমি অনুষ্ঠানটোত সফল হৈছোঁ। আৰু আজি আমি আচলতে 45গৰাকীৰ আমি ল'ম বুলি ভাবিছিলোঁ, কিন্তু বহুত পিছতো আহি আছিল আমাৰ হাতলৈ, তেওঁলোকে ৰিকুৱেষ্ট কৰিছিলে, গতিকে আমি 52 টোটেল আমাৰ ক্লাছ 6ৰ পৰা 8লৈ 52গৰাকী ছাত্ৰ ছাত্ৰীয়ে এই অনুষ্ঠানটোত, এই শিবিৰত অংশগ্ৰহণ কৰিলে। আৰু আজিৰ সামৰণি অনুষ্ঠানত আমাৰ মাননীয় জিলা আয়ুক্ত মহোদয় তেখেতো আছিল, আৰু গতিকে এটা খুব ইনস্পেক্টৰ অফ স্কুল মহোদয় তেখেতো আছিলে, আৰু খুব ধুনীয়া অনুষ্ঠান এটা হৈ গ'ল বুলি আমি তেনেদৰে ভাবিছোঁ।